শিল আৰু জুইতি, এক নিৰিবিলি পৰিৱেশ য'ত কেৱল মই আৰু মোৰ সংগী হ'ল মোৰ মন। পাহাৰীৰ পৰা বৈ অহা জুৰিতে দেখোন কথা পাতিছে শিলৰ লগত কুলুকুলুকৈ। দেখি আচৰিত হ'লোঁ, ইমান মনোমুগ্ধ ধ্বনি। শিলৰ অনুপস্থিত জানো এই ধ্বনি শুনা গ'ল হেনে বাৰু? নিশ্চয় নাযায়। আমাৰ জীৱনো বাৰু তেনে নহয়নে? বহু বাধাৰ পাছেৰে শিল হৈ থিয় হয়, কিন্তু সেই মধুৰ ধ্বনিৰ সৃষ্টিয়াৰত লুকাই থকা ৰহস্যৰ দৰে সফলতাৰ অনুসৰণ কৰিলেও আমি এই প্ৰকৃতিৰ কথাকে বুজিম নিশ্চয়। ধন্যবাদ।